নমস্কার প্ৰিয় বন্ধু, মোৰ আন এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আচলতে আজি মই যাব ওলাইছোঁ এইফালে জাতিংগালৈ যাব ওলাইছোঁ, তো আপোনালোককো দেখাম। আহক, আজি হৈছে ছানডে, তো ছানডে দিনা আমি ইষ্টাবো আছে, যেনেকৈ ৱৰ্ল্ড কিডনী ডে'ৰ কাম কৰিছিলোঁ আমি। অপেক্ষা হস্পিটেলৰ আছে ষ্টাফ, আৰোগ্য বন হস্পিটেলৰ আৰু বহুতখিনি মানুহ জড়িত আছে তাতে। তো তেওঁলোকে আমি সকলোৱে মিলি ছানডে দিনা এটা জাতিংগাত সৰু এটা পাৰ্টি কৰিব বিচাৰিছোঁ। সেই পাৰ্টিটো আমাক কলিতা ছাৰে দিছে, তাকে মই গৈ আছোঁ স্কুটিত। মোৰ পিছে পিছে সুভাষিছ আৰু কৰুণাদা গৈছে। এয়া সোমালোঁ AMC। আপোনালোকে জাতিংগাখন চিনি পায় চাগে, ডিব্ৰুগড়ত আছে, AMC ভিতৰত শিলধাৰী বুলি গাঁওখনত আছে। খুব ধুনীয়া, ডিব্ৰুগড় আহিলে সোমাব। আৰু এয়া মই গৈ আছোঁ, আৰু আপোনালোকে দেখিব শিলধাৰী ৰাস্তাটো খুব ধুনীয়া, বাগানৰ মাজেদি যাব লাগে। আপোনালোককো দেখাম, এয়া দেখিছে খুব ধুনীয়া পৰিৱেশ এইখিনি। আৰু সেইদিনা বতৰটো অলপ ডাৱৰীয়া আছিলে, আৰু এয়া মই ফাইনেলি আহি পালোঁ জাতিংগা। খুব পাৰ্টি বুলি ক'লেতো জানেই আৰু, আমাৰ অসমীয়া মানুহে য'ত গোট খাব তাত বিহু নেনাচিলে কোনো পধ্যেই নহ'ব, বিহু নাচিবই লাগিব। সেয়া সকলোৱে আমি বিহু নাচিবলৈ ষ্টাৰ্ট দি দিলোঁ। বৰষুণত তিতাই তিতিছে, কিছুমান আহি আকৌ বিহু নাচিছে, কিন্তু খুব ভাল লাগিলে পৰিৱেশটো। সকলোৱে এনেধৰণে কেতিয়াবা যাব লাগে ক'ৰবাত, অলপ বন্ধু বান্ধৱৰ লগতো। ডক্টৰো আছে ইয়াতে, আপোনাৰ আমাৰ ষ্টাফো আছে। চবেই ইমান ধুনীয়া বিহু নাচে, মইহে নাচিব নাজানো নেকি? ছাৰেও ইমান ধুনীয়াকৈ নাচিছে। এয়া চাওক বাহিৰৰ পৰিৱেশ, অলপ অলপ বৰষুণ দি আছে, খুব ধুনীয়া লাগিছে পৰিৱেশটো। ফটো মাৰাই ফটো মাৰিছে, ভিডিঅ' কৰাই ভিডিঅ' কৰিছে। তাৰপিছতে এয়া মই মুকলি আকাশৰ তলত ভিডিঅ' কৰিবলৈ আহিলোঁ। দেখিছে নে পিংক কালাৰ বনকেইটা ইমান ধুনীয়া লাগিছে দেখিবলৈ। দলঙত ফুৰিলোঁ, দলংখন ভঙা, ইমান ভাল নহয়, শকত মানুহ উঠিলে চাগে পৰিয়ে যাব। আৰু এয়া পুখুৰী পাৰত যে বতাহ মাৰি আছে, ইমান ভাল লাগিছে, তাত বহিলোঁ মই অলপ দেৰি। এয়া চাওক পৰিৱেশটো ইমান ধুনীয়া। আকৌ আহিলোঁ ভিডিঅ' বনাবলৈ, ৰিলচ বনাবলৈ আহিলোঁ। এয়া চবে নাচিব ষ্টাৰ্ট। অলপ খাই মেলি ফটো মাৰিবলৈ এইখিনিত আহিলোঁ। এই চাওক জাতিংগা, এইখিনি পানী চাওক না, ইমান ধুনীয়া। এই চাওক মই দেখাম, ইমান ধুনীয়া আজি বতৰটো, মানে বৰষুণ চিপচিপকে অলপ দি আছে, তাৰপিছত আপোনাৰ পানী পৰি আছে। এই চাওক এই পুখুৰী পাৰত বহি পেলাই যে ইয়াতে চেয়াৰত বহি পেলাই, ইয়াত বহুত ধুনীয়া, দেখিছে নাই? এনেকৈ বহি মানুহে চাওক কিমান ভাল লাগিছে, চাওক নদীখন, পুখুৰীটো কিমান ধুনীয়া, দেখিছেনে পানী কেনেকৈ ধুনীয়াকৈ গৈ আছে। চবেই খোৱাত ব্যস্ত, মই ভাবিলোঁ অলপ ফটো মাৰিম আৰু ভিডিঅ' কৰিম বুলি সেইখিনি ওলাই আহিছোঁ। তাহাঁতি চবেই খাই আছে আৰু আহি আছে মানুহ খাবলৈ। আজি আচলতে আমাক এই খানাটো যে আমাক কলিতা ছাৰে পাৰ্টি দিছে, আমি ৱৰ্ল্ড কিডনীৰ দিনা অলপ চবেই কষ্ট কৰিলোঁ, তো তেওঁ ক'লে মোৰ ফালৰ পৰা তোমালোকক লাঞ্চ এটা কৰাই দিম পাৰ্টি। তাকে আমি চবেই মাইক্ৰ লেবৰ আছে, অপেক্ষা হস্পিটেলৰ আছে, আৰোগ্য হস্পিটেলৰ টেকনিচিয়ান আছে, আমাৰ ৰেণ'ফ্ৰেছৰ আছে, স্বাস্থ্যৰ আৰু NGOৰ কলিতা ছাৰহঁতৰ বহুতখিনি মিলি পেলাই আহে। ভাল লাগে ন এনেকুৱা পুখুৰী, বহুত দিনৰ পিছত এনেকুৱা পৰিৱেশত আহিছোঁ নেকি?
দিনটো আমি ব্যস্ততে থাকোঁ, মাজে মাজে এনেকুৱা জেগাত টাইম স্পেণ্ড কৰি ভাল লাগে।